দুলে কানরে কেরু জুরি ওই খুলে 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 মিশি কি আয় হাহিতি ওই দুলে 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 কানরে কেরু জুরি ওই খুলে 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 মিশি কি আয় হাহিতি মুর জলে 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 বুকুতে ওই অগনি দূরে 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 থাকিব যে নুয়ারি হিয়ালই নিয়ামু বরি বরি দুলে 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 কানরে কেরু জুরি লাগছি দে গান তো আমার জ্ঞান যদি এই গানটো বহুত ভাল পায় এইটো কাৰণে গাই দিছো পিছে বন্ধু এদিনা চিপৰা গাই তামাম জমালে নহয় গম পাইছে নাই কি জমালে বে ক'ৰবাত জোকা হৈছিল নেকি তেনেকুৱা একো কাম কৰা নাই কিন্তু খগেন দাক ইমান ধুনীয়া ধুনীয়া আইডিয়া দিছে নহয় খগেন দাক একদম পাগল হৈ গৈছে খগেন দাক আইডিয়া দিছে তাৰ মানে কি বে বুদ্ধি দিছে হাও চিপৰা গাই কিন্তু বৰ বেলেগ বেলেগ বুদ্ধি দিব পাৰে দেই মই আগৰ পৰাই জানো এটা কাম কৰচোন হে বুদ্ধিমাহা আমাকো কচোন আমিও শুনো তাৰমানে সেইদিনাখন এইখিনি জেগাত আহি কি কাৰণে মোৰ ভাল লাগে মই নিজে নাজানো জানানে প্ৰকৃতিৰ মাজত ধুনীয়াকৈ নদীখন বৈ আছে চৰাই চিৰিকটি মাত গাড়ী চাৰি সেইবিলাকৰ মাত চাত নাই একদম মনটো শান্ত আৰু পবিত্ৰ হৈ যায় তাকেতো মানুহে যদি প্ৰকৃতিৰ লগত মিলি থাকিব পাৰে নহয় তেতিয়া একো সমস্যাই নহয় কিন্তু মানুহে সদায় প্ৰকৃতিক শোষণ কৰিবলৈ কাৰণে চেষ্টা কৰে প্ৰকৃতিয়ে যিমানখিনি বস্তু দিছে নহয় সেইখিনিতো বাদ দে তাতছে বেছি উলিয়াবলৈ কাৰণে চেষ্টা কৰে আৰু সেইটো কাৰণে প্ৰকৃতিৰো খং উঠে একদম বজাই দিয়ে এতিয়া তই চা এই কৃত্ৰিম বানপানী হওক বৰষুণ দিয়াৰ লগে লগে কৃত্ৰিম বানপানী চহৰবিলাকত যোনবিলাক হয় বা আমাৰ জেগাবিলাকত যোনবিলাক বানপানী হয় বা যোনটো একদম ৰ'দ দি থাকে নহয় একদম ইমান বেছি গৰম হৈছে নহয় কি কাৰণে প্ৰকৃতিয়ে একদম ভালকৈ বদলা লৈছে গম পাইছে নাই বা খগেন বৰ সুন্দৰ কথা কৈছিলি দেখোন তই কি কৰিবি বন্ধু অকল কথা এটা ক'ব পাৰোঁ বেলেগতো একো কাম কৰিব নোৱাৰো অঁ মুখখন যিহেতু তোৰ আছে মুখেদিতো তই কথাই পাতিব লাগিব মুখেদিতো তই হাগিব নোৱাৰ সেইকেইটা মোৰ কথা কোৱা যোনটো তাৎপৰ্যটো সেইটো নহয় মোৰ কথা কোৱাৰ তাৎপৰ্যটো কাৰণ বেলেগ ধৰণৰ হয় নেকি তেতিয়াহ'লে তোৰ কথাৰ গভীৰতাটো তই মোক ভালকৈ বুজাই দিনে কচোন বন্ধু গোটেই জীৱনটো অথলে যোৱাৰ নিচিনা লাগিছে হয় নেকি তইনো কি কাম কৰিলি যে তোৰ গোটেই জীৱনটো তই অথলে যোৱাৰ নিচিনাই পাইছ তাকে তই দুখৰ কথা বন্ধু মই একোৱেই কাম নকৰিলোঁ মানে মই বুজি নাপালোঁ তই কি কলি মানে মই মোৰ জীৱনটো একোৱেই কাম নকৰিলোঁ জানানে এখন পৃথিৱীত আহিলোঁ খালোঁ হাগিলোঁ পাতিলোঁ মুতিলোঁ শুলোঁ বছ সেইখিনিয়ে কৰিলোঁ আৰু বেলেগ একোৱেই কাম নকৰিলোঁ সেইটোনো কি ডাঙৰ কথা চব মানুহে সেইটো কামেই কৰে দেখোন নহয় বন্ধু আমি এখন পৃথিৱীত আহি পিনে কাৰ ঘটিটো কৰিলোঁ কচোন অকল তোৰ আৰু মোৰ কথা কোৱা নাই এইখন পৃথিৱীত কিমান লাখ লাখ মানুহ আহিছে আৰু কোটি জনসংখ্যাৰ মাজত হেৰাই গুচি গৈছে তাৰমানে জন্ম লৈছে মৰিছে একো কামেই কৰিব পৰা নাই নিজৰ এটা নাম কৰিব পৰা নাই মানে তই এতিয়া বিখ্যাত হ'ব বিচাৰিছ সেইটো ক'ব বিচাৰিছ অকল বিখ্যাতে নহয় মই এনেকুৱা এজন মানুহ হ'ব বিচাৰিছোঁ নহয় যিজন মানুহ মৰাৰ পিছতো অমৰ হৈ যায় যেনেকৈ ধৰি লওক মহাত্মা গান্ধী হওক বা সুভাষ চন্দ্ৰ বসু হওক বা একদম আমাৰ ইন্দিৰা গান্ধী হওক বা তই চাই লওক অটল বিহাৰী বাজপেয়ী হওক সেনেকুৱা মানুহ মানে একদম পূৰা ভাল মানুহ এ পি জে আব্দুল কালাম চাই লওক কিমান ভাল মানুহ চাচোন হে মৰাৰ পিছতো চব মানুহে তেখেতক একদম মনত কৰিয়ে থাকে মই সেনেকুৱা হ'ব বিচাৰিছোঁ তোৰ দুখটো মই বুজি পাইছোঁ কিন্তু কি কৰিবি এতিয়া এইবিলাক কাম কৰিবলৈ কাৰণে তোৰ বয়স নাই কাৰণ চা মহাত্মা গান্ধীয়ে কি কৰিছিল মহাত্মা গান্ধীয়ে আমাৰ দেশখন স্বাধীন কৰিছিল হয় নাই গতিকে একদম বহুত ডাঙৰ আন্দোলন কৰিছিল আন্দোলন কৰি পিনে দেশখন স্বাধীন কৰিছিল ঠিক তেনেকৈ সুভাষ চন্দ্ৰ বসুৱে সেইটো কামে কৰিছিল তেখেতে একদম এটা আৰ্মি ফৰ্ম কৰিছিল ইণ্ডিয়াৰ প্ৰথম যোনটো একদম পূৰা জাই হিন্দ ফৌজ সেই আৰ্মিটো একদম গঠন কৰিছিল গঠন কৰি পিনে তেখেতৰ মূল উদ্দেশ্যটো আছিল আমাৰ দেশৰ স্বাধীনতাটো অনা কিন্তু এতিয়া আমাৰ দেশখন তো স্বাধীন হৈ গ'ল তই কাক ঘটিটো কৰিব কৈছোন এতিয়া স্বাধীন হোৱা দেশখনটো তই স্বাধীন কৰিব নোৱাৰ ইন্দিৰা গান্ধী এজনী মাইকী মানুহ আছিল কিন্তু তেখেতৰ যোনটো উইল পাৱাৰটো আছিল নহয় বহুত বেছি আছিল তাৰমানে তেখেতৰ যোনটো একদম ভিতৰৰ যোনটো শক্তিটো নহয় বহুত বেছি আছিল বহুত মানুহ সিমানখিনি উইল পাৱাৰ নাছিল যোনটো ইন্দিৰা গান্ধী আছিল গতিকে তেখেতৰ যোনটো সমাজিক স্থল নহয় সেইটো শক্তিস্থল বুলি কোৱা হয় অকল বিহাৰী বাজপেয়ী হয় এ পি জে আব্দুল কালামৰ যদি কথা কৈছোঁ তেখেতলোক বহুত বেছি পপুলাৰ আছিল মানে মানুহৰ হৃদয়ৰ ভিতৰত সোমাই গৈছিল তেখেতলোক বহুত বেছি নম্ৰ আছিল অনেষ্ট আছিল আৰু খুব ভাল মানুহ আছিল মানে এই যুগটোত এনেকুৱা মানুহ পোৱাটো বহুতেই টান একদম বিৰাট ভাল মানুহ আছিল চবেই ভাল পাইছিল অটল বিহাৰী বাজপেয়ী একদম ক্লিন পলিটিক্স খেলিছিল একদম চফা পলিটিক্স খেলিছিল এনেকুৱা এটা মুহূৰ্ত আহি গৈছিল যিটো মুহূৰ্তত তেখেতে ভাৰতৰ যোনটো প্ৰধানমন্ত্ৰী পদ তাৰ পৰা ৰিজাইন দি দিছিল কিন্তু সেই ৰিজাইন দিয়াৰ পিছতো তেখেত ইমানেই বেছি জনপ্ৰিয় হৈ গৈছিল ইমানেই বেছি মানুহৰ অন্তৰৰ ভিতৰত সোমাই গৈছিল কি সকলোৱে তেখেতক আকৌ
প্রধানমন্ত্রী বনাই দিয়েছিল গতিকে হেনকা পলিটিক্স আজিকালি কোনেও নকরে আজিকালি একদম পুরা উপর জায়গা থাকিবলে কারণে বেলেগক ভাঙি ছিঙি হেক করব আর হেক কাম তো তা করব নয় এটি আহিল এ পি জে আব্দুল কালামর কেসত এ পি জে আব্দুল কালাম বহুত বেশি চোকা মানুষ আছে তেখেতক মিসাইল মেন অফ ইন্ডিয়া বলে কোয়া হয়েছিল ঠিক আছে এতিয়া আব্দুল কালাম ইমানেই বেশি চোকা আছিল তেখেত এজন সাইন্টিস্ট আছিল আর তেখেত যা অরিহণা দেশের কারণে যখন অরিহণা তেখেতে দি গল সেইটো কারণে আমার দেশখন বর্তমান বহুত বেশি স্ট্রং হব পাইছে মানে বহুত বেশি শক্তিশালী হব পাইছে নিজের যা একদম প্রতিরক্ষা নিজের যা আত্মরক্ষার কারণে আমার দেশখন বহুত বেশি শক্তিশালী হয়েছে তারপর তেখেত আপনার ভারতের প্রেসিডেন্টও হল ভারতের রাষ্ট্রপতি হল কিন্তু সকল মানুষের রাষ্ট্রপতি হল তার মানে পিপুলস প্রেসিডেন্ট বলে যে কয় তেখেত পিপুলস প্রেসিডেন্টে হয়ে থাকলে তার মানে তেখেত তার মানে হেৰি রিটায়ার হয়ে যাওয়ার পিছতো সবে তেখেতক প্রেসিডেন্ট হিসাবেই মাতিব ধরলে মানে পিপুলস প্রেসিডেন্ট ইমানেই ভাল পাইছিল তেখেতক যোনকেইজন মানুষের মানে নাম কলো সেই মানুষকেইজনের কাক তো তাই চাপিবই নয় হয় না কিন্তু তোর হব বিচারিস পপুলার তার মানে বিখ্যাত মরার পিছতো তোর অমর হয়ে থাকবে বিচারিস তার মানে সকল মানুষবিল তোর যে নাম লৈ থাকে সেইটো তো বিচারিস হয় না হয় হয় মই হব বিচার যে মরার পিছতো সকল মানুষে মোৰ নাম লৈ থাকে তার মানে মই যে অমর হয়ে যাও মই হেনকা এটা মানুষ হব বিচার তার মানে কিবা এটা তো করব বিচারিছো মই তার মানে তো বুঝিব পারে মোক কেনেকে বুঝাম মই তোক মোক কেনেকে বুঝাম মই পপুলার হব বিচারিছো মুঠতে কিবা উপায় দিব পাৰিবি নেকি এনেকুৱা উপায় দিব পাৰিবিনে যাতে আনে মোক সদায় মনত রাখিব পাৰিব মানে বন্ধু মই এখন পৃথিবীত আহিলো গুছি গলো কোনেও মোক চিনি নেপালে মই হেনকা হব বিচরা নাই তার মানে মই মরার পিছতো সকল মানুষে যেন মোৰ মনত রাখে হেনকা হব বিচারিছো বে কিবা এটা উপায় জানাবে বন্ধু তো এটা কাম কর তোর চিনাকি অচিনাকি যাবিল মানুষ আছে নহয় সকল মানুষের পর পয়সা ধারালে লও আর পরিশোধ নকরাকে পলাই ফুর ভালো কথা কইস এনেকা কামবিল করলে কীটা হব এ বাবা মানুষের পর যদি তোর পয়সা ধারালে ল আর পয়সাখিনি নুঘুরাকে মানে পরিশোধ নকরাকে যদি পলাই ফুর নহয় সকল মানুষের তোর কথাই পাতি থাকিব মানে তোক সদায় মনত রাখিব মরার পিছতো যদি তো অমর হয়ে থাকবে বিচারছ নয় ইয়াতে উজু আর ভাল উপায় তো বিচারি নাপাও গম পাইছ নাই কারবার যদি তো পয়সাও দিও নহয় তথাপিও এনেকা বিলিয়ন আইডিয়া কোনেও তোক নিদিয়ে আমার যে শিপা কাইব বেলেগ ধরনের উপায় দিয়েছে দেই আও বাজলাক দেখো না নমস্কার নমস্কার কেন কথা হবো তোমালোকর আছো দক স্যার বা ঠিক আছে রোমেন তো এফলে আসুন গরমকালি টেংকিত থকা পানিবিলাক কি কারণে গরম হয়ে যায় বাপরে বাপ স্যারে যে কোপা বিষয়বিলাক বাছি বাছি উলিয়ায় নহয় একদম মাথাটা গরম হয়ে যায় দেই কি লবেন কি চিন্তা কৰিছো পাইবি পাইবি ক চেষ্টা ৰখা দে একো নাই নহয় নমস্কার বন্ধু বান্ধব সকল মোৰ নাম ৰমেন তামালী আজি স্যারে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে নহয় বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এইটো কাৰণে কাৰণ এই বিষয়টোৱে বৰ্তমান সকলোবিলাক মানুহ যোনবিলাক আপোনাৰ চহৰত থাকে বা গাঁৱত থাকে য'তে নাথাকে কিয় মুঠতে যোনবিলাকে আপোনাৰ মটৰৰ পৰা পানী উঠায় আৰু সেই পানীটো আপোনাৰ টেংকিত জমা হয় সেই মানুহবিলাকৰ ঘৰৰ সকলো মানুহবিলাকৰ গাত জুই উঠাই আছে ৰাইজ ইতিমধ্যে আপোনালোকে গম পাইছে কি গৰমকালি চলি আছে এতিয়া গৰমকালি গৰম বুলি কি কাৰণে কোৱা হয় জানে নাই কাৰণ গৰমকালি গৰম থাকে সেইটো কাৰণে গৰম বুলি কোৱা হয় এতিয়া আপোনালোকে মোক সুধিব পাৰে কি গৰমকালি ইমান গৰমকৈ থাকে আৰে গৰমকালি গৰম নাথাকি পিনে ঠাণ্ডা থাকিব নেকি চব আমাৰ যোনটো সূৰ্যটো আছে নহয় সূৰ্যটো এটা জুই ডাঙৰ বল হয় একদম ডাঙৰ বল হয় যিটো বল আপোনাৰ গৰমকালি সময়ত একদম পৃথিৱীৰ ওচৰলৈকে আহি যায় আৰু ওচৰলৈকে অহাৰ লগে লগে সূৰ্যৰ যোনটো তাপটো আছে নহয় সেই তাপটো আপোনাৰ পৃথিৱীত পৰে আৰু পৃথিৱীত পৰাৰ লগে লগে পৃথিৱীৰ ভিতৰত যিমানবিলাক মানুহ থাকে নহয় সকলোবিলাক মানুহ আপোনাৰ গৰম লাগি যায় অকল মানুহ নহয় জীৱ জন্তু হওক বা আপোনাৰ যিয়েই নহওক কিয় পৃথিৱীত থকা সকলো বস্তুত আপোনাৰ ৰ'দ পৰে মানে তামাম বেছিকৈ গৰম পৰি যায় আৰু সকলো মানুহে গৰম লগা হয় রাইজ আপনাদের একটা বস্তু বহুত গুরুত্ব সহকারে শুনব দেই এতিয়া গরমকালি যেহেতু সকলবিল বস্তুতে রোদ পড়ে তার মানে একদম ডাইরেক্টলি একদম রোদ তো পড়ে যায় নয় পড়ার লগে লগে একদম তীব্র গরমের অনুভব যা আছে নয় সেই অনুভবটা সকলবিল বস্তুয়ে মানে উপলব্ধি করে ঠিক আছে এতিয়া চহর হোক বা গাঁও হোক যোনবিল জেগার পৰা মটরে দিয়ে আপনার পানিবিল উঠায় মটর দিয়ে পানিটা কত উঠায় টেংকিত উঠায় টেংকিটো নাইবা আপোনাৰ চিমেণ্টৰ থাকে নাইবা প্লাষ্টিকৰ ডাঙৰ ডাঙৰ চিনটেক্স চিনটেক্স সেনেকুৱা কিবা কিবি থাকে হয় নাই এতিয়া তাত আপোনাৰ উঠাই পিনে থৈ দিয়ে
থৈ দিয়াৰ লগে লগে সেই যোনটো আপোনাৰ চিনটেক্সটো আছে নহয় বা যোনটো টেংকিটো আছে নহয় টেংকিটোতটো আপোনাৰ ৰ'দ নপৰাকৈ নাথাকে, ৰ'দটো আপোনাৰ পৰি থাকিব, সূৰ্য একদম তাপটো দি থাকিব চক। এতিয়া গৰম লগাৰ লগে সূৰ্যওতো আপোনাৰ গৰম চৰম লাগে ন, সিওতো পানী চানি খাব বিচাৰে। এতিয়া যিহেতু সূৰ্যই পানী খাব বিচাৰে নহয়, সূৰ্যই এটা বস্তু বহুত ভালকৈ জানে কি টেংকিৰ ভিতৰত আপোনাৰ পানী থাকে, গতিকে একদম টেংকিটো বহুত বেছিকৈ সূৰ্য এনেকৈ চাই থাকে, মানে একদম টেংকিৰ ফালে একদম বেছিকৈ চাই থাকে, চাই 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 তাৰ ভিতৰত যোনবিলাক পানীবিলাক আছে নহয় সেই পানীবিলাক আপোনাৰ গৰম কৰি দিয়ে। কাৰণ সেই পানীবিলাক যেতিয়া গৰম হয় নহয় তাৰপৰা ভাপবিলাক ওলায় আৰু সেই ভাপবিলাক ওপৰলৈ গৈ পিনে সূৰ্যৰ কাৰণে একদম ধুনীয়া মানে পানী এটা হৈ যায়, যোনটো সূৰ্যই খাই কিনে নিজৰ যোনটো গৰমাত্মকটো আছে নহয়, নিজৰ ভিতৰত গাৰ ভিতৰত যোনটো গৰমটো আছে নহয় সেই গৰমটো মানে অঁতৰাই দিয়ে, মানে পানী খাই পিনে অঁতৰাই। ঠিক এই যোনবিলাক আপোনাৰ টেংকি আছে, টেংকিবিলাকো নহয় আপোনাৰ সাগৰ চাগৰ চব জেগাত আপোনাৰ ৰ'দটো যিহেতু পৰে চব জেগাৰ পৰা আপোনাৰ পানীটো টানে, কিন্তু সূৰ্যই টেংকি বা পানীটো খাই বেছি ভাল পায়, কাৰণ সেইটো আপোনাৰ মিঠা পানী থাকে, একদম পৃথিৱীৰ ভিতৰৰ পৰা আহে নহয় নাই, মিঠা পানী থাকে, সেইটো কাৰণে সেই পানীটো যিহেতু খাই ভাল পায় সূৰ্যই টেংকিলে বেছি চকুটো দিয়ে। এতিয়া কেচটো আপোনালোকে ধৰিব পাৰিছেনে, পৃথিৱীৰ ভিতৰত যোনখিনি মিঠা পানী থাকে নহয় সেই মিঠা পানীৰ প্ৰতি সূৰ্যৰ লোভটো বেছি আছে, কাৰণ সূৰ্য পৃথিৱীৰ ভিতৰত সোমাই পিনে সেই মিঠা পানী কিন্তু খাব নোৱাৰে, গতিকে পৃথিৱীৰ মানুহবিলাকে যে পানীটো মটৰেদি তুলি আনে সেইটো সূৰ্যই বহুত ভালকৈ জানে, সেইটো কাৰণে সেই যোনবিলাক টেংকিবিলাক থাকে নহয় টেংকিবিলাকৰ ফালে একদম লোভৰ চকুৰে একদম আমাৰ সূৰ্য দেৱতাই চাই থাকে চাই থাকে চাই থাকে। অকল টেংকিটোলৈ নহয়, টেংকি যোনবিলাক আপোনাৰ পাইপবিলাক থাকে যোনবিলাক আপোনাৰ তললৈ যায় নহয় সেইবিলাকলৈও চাই থাকে, একদম চায়ে থাকে যাতে মানুহবিলাক আহি পিনে সেইখিনি যেন পানী ব্যৱহাৰ নকৰে, সেই পানীখিনি যেন সূৰ্যই খাব পাৰে, সেই পানীখিনি গৰম কৰিবলৈ কাৰণে চেষ্টা কৰে, আৰু গৰম হৈও আপোনাৰ উতলি যায় আৰু ভাপ হৈ পিনে আপোনাৰ ওপৰলৈ উৰি যায়। এতিয়া ভাপ হৈ পিনে ওপৰলৈ উৰাৰ লগে লগে ওপৰৰ তাপমানটো যিহেতু আপোনাৰ ঠাণ্ডা থাকে সেই পানীখিনি আকৌ ঠাণ্ডাই হৈ যায় আৰু সূৰ্যই ঠাণ্ডা পানীয়ে খাব পাৰে। আপোনালোকে হয়তো ভাবিছে বেলেগ ধৰণৰ কথা, কিন্তু সূৰ্যই একদম ঠাণ্ডা পানী খাই ভাল পায়। সকলোবিলাক চহৰৰ মানুহ হওক বা গাঁৱৰ মানুহ হওক, যোনবিলাক মানুহৰ ঘৰত আপোনাৰ পানী টেংকি আছে, তাৰমানে মটৰৰ পৰা পানীবিলাক উঠাই পিনে যোনবিলাক মানুহে আপোনাৰ টেংকিত জমা কৰে, সেই মানুহবিলাকে আপোনাৰ ৰাতিপুৱা আপোনাৰ গা চা ধুই মেলি ওলাই গুচি যায়। এতিয়া এই ৰাতিপুৱা যে ওলাই যে গুচি যায় তাৰ পৰা গোটেই দিনটো সূৰ্যই সময়টো পাই যায় যাতে সেই পানীখিনি খাব পাৰে, কাৰণ গধূলি সময়ত বা সন্ধিয়া সময়ত বা আপোনাৰ ৰাতি যেতিয়া হৈ যায় নহয় সূৰ্যইতো সেই কামটো ক'ব নোৱাৰে, কাৰণ ৰাতি সূৰ্যও শুই থাকে, ৰাতি সূৰ্যটো গুচি যাব লগা হয় হয় নাই, সেইটো কাৰণে দিনৰ ভিতৰতে যিমান পাৰে পানী খাবলৈ কাৰণে চেষ্টা কৰে, আৰু সেইটো কাৰণে সূৰ্যই নিজৰ তাপটো বঢ়াই পিনে সেই পানীখিনি গৰম কৰি থৈ দিয়ে। এতিয়া মানুহবিলাক ধুনীয়াকৈ আহে, ধুনীয়াকৈ আহি মেলি ৰাতি একদম ঘৰৰ ভিতৰত সোমাব, সোমাই পিনে ভাবে কি ঠাণ্ডা পানীটো গাত ধুম, কিন্তু টেপটো খোলাৰ লগে লগে যোনটো উতলা পানী ওলাই নহয় আয়ো দেহি অ ইমান মজা লাগে নহয়, গমটো পাইছে উতলা পানী গাত ধাৰিলে কি হয়। গতিকে আমাৰ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নেপাহৰিব, আৰু ইমানখিনি কথা কৈ আৰু নিতন মহাগুৰুৰ নাম লৈ আজি মোৰ যোনটো ৰচনা আছে নহয় ইমানতে শেষ কৰিলোঁ, মানে অন্ত কৰিলোঁ। আওৱা হৰি আওৱা ৰাম। তই কিন্তু বৰ সাংঘাতিক সাংঘাতিক ৰচনা গাই দিব পাৰ, বা যি কি নহয় আজি ক্লাছ ইমানতে সামৰণি মাৰিছোঁ, তহঁতি চব এতিয়া নিজৰ ঘৰা ঘূৰি যা।